ছাত্ৰ-ছাত্ৰীসকল মই পৰিস্মিতা টিউটৰিয়েললৈ সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আমি তোমালোকৰ অধ্যায় 8 বল আৰু গতি বিষয়ক সূত্ৰসমূহ এই পাঠটো আলোচনা কৰিম। আৰু ইয়াৰ আগত আমি গতি পাঠটো আলোচনা কৰিছিলোঁ। মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক থাকিব, সকলোৱে গতি পাঠটো চাব পাৰিবা। আৰু মোৰ চেনেলত যদি কোনোবা নতুনকৈ আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লাইক কৰিবা, শ্বেয়াৰ কৰিবা। তোমালোকৰ এতিয়া আজি বল আৰু গতি বিষয়ক সূত্ৰসমূহনো কি, বলনো কি সেইখিনি চাওঁ আহা, আৰু এই পাঠটোত কি কি আছে আলোচনা কৰোঁ আহা। এতিয়া পূৰ্বৰ অধ্যায়ত ইয়াৰ আগৰ অধ্যায় মানে গতি পাঠটোৰ কথা কৈছে। অধ্যায়ত স্থান, বেগ আৰু ত্বৰণৰ আধাৰত কোনো বস্তুৰ সৰলৰৈখিক গতি বৰ্ণনা কৰা হৈছিল। সেইখিনি তোমালোকে চোৱা নাই যদি চাই ল'বা। আমি দেখিলোঁ যে এনেধৰণৰ গতি সুষম আৰু বিষম হ'ব পাৰে, আৰু বস্তুৰ গতি সম্পৰ্কে আমি কিন্তু অৱগত নহয়। এতিয়া সময় সাপেক্ষে বস্তুৰ গতিৰ পৰিৱৰ্তন কিয় হয়, আৰু সকলো ধৰণৰ গতিৰ বাবে কাৰণৰ প্ৰয়োজন নে, যদি প্ৰয়োজন তেন্তে কাৰণৰ প্ৰকৃতি কেনেধৰণৰ, এই অধ্যায়ত এইবিলাক প্ৰশ্ন আমি আলোচনা কৰিম। আৰু বস্তুৰ গতি আৰু তাৰ কাৰণৰ বিষয়ে বিজ্ঞানী দাৰ্শনিকসকলে কি কৰিছিলে, বহুদিনলৈকে একো মানে শতিকা জুৰি বিমূৰতে ৰাখিছিল। আৰু মাটিত পৰি থকা বল এটা খুন্দা মাৰি দিলে সি কিন্তু অবিৰতভাৱে গতি কৰি নাথাকে। বল এটা মাৰি দিলে অলপ সময়ৰ পাছত সি ৰৈ যাব। এই পৰ্যবেক্ষণসমূহে স্থিতিশীল অৱস্থাই বস্তুৰ স্বাভাৱিক অৱস্থা বুলি ধাৰণা এটাৰ জন্ম দিছিল। আৰু গেলিলি আৰু ছাৰ আইজাক নিউটনৰ গতিৰ তাৎপৰ্যৰ সন্দৰ্ভত কি হৈছে, পৃথক দৃষ্টিভংগী আগ নবঢ়া পৰ্যন্ত এই ধাৰণাই বৰ্তি হৈ আছিলে। যেতিয়া ছাৰ আইজাক নিউটন আৰু গেলিলিয়ে নতুন দৃষ্টিভংগী দিছিল, তেতিয়াহে কি কৰিছিলে, আগৰ ধাৰণাবিলাক সলনি হৈছিল। এতিয়া ইয়াত ট্ৰলিখন ৰৈ আছিলে, লৈ হেঁচা প্ৰয়োগ কৰিছে, কি হৈছে, গতিশীল অৱস্থালৈ গৈছে। এই ডাষ্টটো কি টানি আনিছে, কি হয়, টনাৰ কাৰণে কি হৈছিলে, সেইটো ডাষ্টটো বাহিৰলৈ ওলাই আহিছে। আৰু হকীৰ ধৰি লওক বল এটা মাৰি দিয়া হৈছে, আৰু কি হৈছে, ঠেলা টনা বা খুন্দা মৰাৰ বাবে বস্তুৰ গতিৰ অৱস্থানৰ কি হৈছে, পৰিৱৰ্তন হৈছে। এতিয়া দৈনন্দিন জীৱনত আমি কি কৰে লক্ষ্য কৰোঁ, কিছুমান স্থিতিশীল বস্তু আৰু কিছুমান গতিশীল বস্তু কি কৰিছে, কিছুমান বস্তু গতিশীল কৰিবলৈ কি কৰিছে, বস্তু এটাক স্থিতিশীল অৱস্থালৈ আনিবলৈ কিছু প্ৰয়াসৰ প্ৰয়োজন। আমি সাধাৰণতে এনেবোৰ প্ৰয়াসক কি কয়, পেশীয় প্ৰয়াস বুলি অনুভৱ কৰোঁ। তাৰমানে আমাৰ পেশীবিলাক এটা কি কৰিছে, বস্তুটো প্ৰয়াস বুলি অনুভৱ, এতিয়া পেশীবিলাকে যেতিয়া বস্তুটোৰ ওপৰত বল প্ৰয়োগ কৰে, তেতিয়া কি হৈছে, বস্তুটোৰ স্থানৰ পৰিৱৰ্তন হয়। স্থিতিশীল অৱস্থাত থাকিলে গতিশীল হ'ব, আৰু গতিশীল অৱস্থাত থাকিলে স্থিতিশীল হ'ব। এতিয়া ঠেলা বা আঘাত কৰা বা টনাৰ আগতে কি কৈছে, বলৰ জন্ম হৈছে, বলৰ ধাৰণাৰ জন্ম হৈছে। তাৰ পৰা কি কৈছে, ইয়াৰ আধাৰতে ঠেলা আঘাত কৰা বা টনাৰ আধাৰতে কি কৈছে, বলৰ জন্ম হৈছে বুলি কৈছে। এতিয়া আমি বল সম্পৰ্কে দকৈ চিন্তা কৰিম। বল মানেনো কি, প্ৰকৃতাৰ্থত কোনো বল আমি দেখাও নাই, আৰু কি হৈছে, ইয়াৰ সোৱাদো লোৱা নাই, আৰু ইয়াক আমি অনুভৱহে কৰিব পাৰোঁ। আৰু বস্তুৰ ওপৰত প্ৰযুক্ত বলে সংঘটিত কৰা ঘটনাৰ আধাৰত বলৰ ব্যাখ্যা আগবঢ়াব পাৰি। এতিয়া ঠেলা আঘাত কৰা বা টনাৰ যোগেদি বস্তু কি হয়, গতি প্ৰদান কৰা হয়। এতিয়া সিহঁতৰ গতিৰ কাৰণ হ'ল সিহঁতৰ ওপৰত প্ৰযুক্ত বল। তোমালোকে আগৰ পাঠসমূহ বুজিব পাৰিছা যে বল প্ৰয়োগেৰে বস্তুৰ কি কয়, বেগৰ মান সলনি কৰিব পাৰি। বল প্ৰয়োগ কৰি দিলে তাৰ কি হয়, স্পীডটো বাঢ়ি যায়, অৰ্থাৎ বস্তুৰ দ্ৰুত অথবা মন্থৰ কৰিব পাৰি। যেনিবা বহুত জোৰত গৈ আছে, তাক বল প্ৰয়োগ কৰি পেলাই আকৌ ৰখাইও দিব পাৰি, স্পীডটো কমাইও দিব পাৰি, আৰু দিশো সলনি কৰিব পাৰি। আমি এতিয়া ধৰি লওক বল এটা জোৰত মাৰি দিয়াৰ পাছত কি কৈছে, জোৰত গৈ আছে, গৈ থকাৰ পাছত এইখিনিতে আকৌ কিবা এটা পালে, এইফালে পোনে গৈ আছিলে, কিন্তু এইখিনিতে বাধা এটা পালে, বাধা পোৱাৰ কাৰণে কি কৈছে, তাৰ দিশটো আমাৰ সলনি হৈ গুচি যাব পাৰে। ঠিক সেইদৰে এই চিত্ৰকেইটা চোৱাচোন, যে বলে কি কয়, বস্তুৰ আকাৰ আৰু আয়তনো সলাব পাৰে। এতিয়া স্প্ৰিংডাল যেতিয়া টানি দিয়া হয়, টানি দিলে কি হয়, মেল খাই যায়, ইয়াৰ আকাৰটো সলনি হৈ যায়, আৰু আয়তনো সলনি হ'ল। এতিয়া ধৰি লোৱা বল প্ৰয়োগৰ ফলত স্প্ৰিঙৰ প্ৰসাৰণ ঘটিছে, আৰু কি কৈছে, ৰবৰৰ ঘূৰণীয়া যেনিবা বল এটা হাতেৰে যদি হেঁচি দিয়া হয়, তেতিয়া কি হৈছে, এই বিকৃত ৰূপ লৈছে, মানে তাৰ ৰূপটো চেঞ্জ হৈ গৈছে। এইদৰে কি কৈছে, বল প্ৰয়োগৰ ফলত ইয়াৰ বস্তুৰ আকাৰ আৰু আয়তন মানে সলনি কৰিব পাৰি। এতিয়া চোৱা, সন্তুলিত আৰু অসন্তুলিত বল, বেলেঞ্চ এণ্ড আনবেলেঞ্চ ফ'ৰ্চ। এতিয়া ইয়াত এটা চিত্ৰ দিছে, এই চিত্ৰটো চোৱা, এই টেবুলখনৰ ওপৰত এটা কাঠৰ টুকুৰা থৈছে, আৰু ইয়াত এইফালে দুডাল ৰছী লগাই থোৱা আছে, এফালে এডালৰ নাম Y দিছে, আৰু এইফালে এডালৰ নাম X দিছে। এতিয়া কাঠৰ টুকুৰা কি কৈছে, ৰছীডাল বান্ধি থোৱা আছে, আৰু বল প্ৰয়োগ কৰি X ৰছীডাল টানিলে টুকুৰাটো সোঁফালে যায়, আৰু Y ডাল টানিলে
এক্সডাল টানিলে সোঁফালে যাব আৰু ৱাইডাল টানিলে বাওঁফালে যাব যদি দুফালে টানে কি কৰে ৰছীডাল যদি সোঁফালেও টানে আৰু বাওঁফালেও সমানে টানে তেতিয়া কি হ'ব এই টুকুৰা ৰৈ থাকিব এই কাঠৰ টুকুৰাটো সোঁফালে বাওঁফালে দুইফালে যেতিয়া সমানে টানিব তেতিয়াহ'লে ৰৈ থাকিব ইয়াকে কি কয় সন্তুলিত বল প্ৰয়োগ তাৰমানে দুইফালে সমান বল প্ৰয়োগ কৰিছে সমান বল প্ৰয়োগ কৰিলে কি হ'ব ইয়াত সন্তুলিত বল বুলি কয় আৰু ই যদি স্থিতিশীল এইটো যিহেতু স্থিতিশীল অৱস্থাত আছে ই স্থিতিশীল অৱস্থাতে থাকিব আৰু যদি গতিশীল অৱস্থাত থাকিলে তেতিয়া কি হৈছে ইয়াৰ পৰিৱৰ্তন ঘটাব নোৱাৰে কাৰণ সন্তুলিত বলে কি কৰে ইয়াৰ গতিৰ পৰিৱৰ্তন ঘটাব নোৱাৰে এতিয়া যদি এক্সৰ ফালে বেছি বল প্ৰয়োগ কৰি ৱাই ফালে কম বল প্ৰয়োগ কৰে তেতিয়া টুকুৰাটো এক্সৰ ফালে যাব আৰু যদি ৱাই ফালে বেছি বল প্ৰয়োগ কৰে ৱাই ফালে যাব এতিয়া কি কৈছে এইটো অসন্তুলিত বল তাৰমানে দুইফালে সমান নহয় আৰু অসন্তুলিত বলে কি কৰে বস্তুটোৰ কি কয় গতিৰ দিশত ক্ৰিয়া কৰিব আৰু ইয়াৰ পৰা বুজা যায় যে অসন্তুলিত বলে বস্তুৰ ওপৰত ক্ৰিয়া কৰি তাক কি কৰে গতি প্ৰদান কৰে এনে যদি সন্তুলিত বল হ'লহেঁতেন ই একে জেগাতে থাকিলহেঁতেন কিন্তু অসন্তুলিত বল হ'লে কি হ'ব এফালে যদি অসমান হয় এফালে যদি বেছি এফালে যদি কম বা এফালে যদি বেছি এফালে কম দুইফালে যদি বেলেগ বেলেগ হয় বলটো তেতিয়াহ'লে কি হ'ব ই গতি লাভ কৰিব তাৰমানে অসন্তুলিত বলে কি কৰে বস্তুৰ ওপৰত ক্ৰিয়া কৰি তাক গতি প্ৰদান কৰে এতিয়া চোৱা আৰু এটা আমি উদাহৰণ লওঁ ইয়াত চিত্ৰ দেখুৱাইছে দেখিছানে এটা ডাঙৰ বাকচ ঠেলিছে ল'ৰা ছোৱালী দুটাই ঠেলিছে আৰু কি কৰিছে ঠেলোতে তলখন কিন্তু মিহি নহয় যিখন ফ্ল'ৰত ঠেলিছে সেইখন মিহি নহয় খহটা আৰু সেইকাৰণে কি কৈছে বাকচটো ঠেলোতে প্ৰথমতে সিহঁতে ঠেলিব নোৱাৰে মানে লৰচৰ কৰিব নোৱাৰে কাৰণ তলখন যেতিয়া খহটা ইয়াৰ কি কয় ইয়াৰ মাজত ঘৰ্ষণ হয় ইয়াৰ পৃষ্ঠখন বাকচৰ পৃষ্ঠখন আৰু তলৰ মজিয়াৰ পৃষ্ঠখনৰ মাজত কি হয় ঘৰ্ষণ হৈ পেলাই হোৱাৰ কাৰণে কি কয় ই বিপৰীত বলৰ সৃষ্টি কৰে আৰু ই সন্তুলিত বলৰ সৃষ্টি কৰে তাৰমানে কি কৰে পৃষ্ঠখনেও বল প্ৰয়োগ কৰে আৰু এই দুইখন পৃষ্ঠ লগলে সন্তুলিত বলৰ সৃষ্টি হয় আৰু বস্তুটো লৰচৰ কৰিব নোৱাৰে এই খহটা মজিয়াৰ কাৰণে এতিয়া যেতিয়া যদি সিহঁতে বহুত বেছি বল প্ৰয়োগ কৰে তেতিয়াহ'লে কি হ'ব ইয়াত কাৰ্চিন দিছে দেখিছেনে এইফালৰ পৰাও বল প্ৰয়োগ কৰিছে এইফালৰ পৰা বল মজিয়াখনৰ তাৰমানে পৃষ্ঠটোৱে বল প্ৰয়োগ কৰিছে এতিয়া ইয়াৰ পৰা প্ৰয়োগ কৰিছে এইফালে প্ৰয়োগ কৰিছে কিন্তু ইহঁতে এই চিত্ৰটোত চোৱা বেছি বল প্ৰয়োগ কৰিছে বেছি বল প্ৰয়োগ কৰাৰ কাৰণে কি কৈছে গতি লাভ কৰিছে তাৰমানে কি হৈছে অসন্তুলিত হৈ গ'ল মজিয়া পৃষ্ঠখনে যিমান বল প্ৰয়োগ কৰিলে ঘৰ্ষণৰ ফলত যি বল প্ৰয়োগ কৰিলে তাতকৈ কি কৈছে সিহঁতে বেছি জোৰত বল প্ৰয়োগ কৰাৰ কাৰণে বেছি বল প্ৰয়োগ কৰাৰ কাৰণে ই কি ঘৰ্ষণ বলতকৈ ডাঙৰ হৈ যাব বলটো সেইকাৰণে কি হ'ব ই অসন্তুলিত হৈ যাব আৰু বাকচটো লৰচৰ কৰিব বা গতি লাভ কৰিব এতিয়া ধৰি লোৱা ঠিক সেইদৰে তোমালোকে চাবাচোন চাইকেল চলাই গৈ থাকোঁতে খুব অলপ দূৰ গ'লা জোৰত বল প্ৰয়োগ কৰে যেতিয়া তোমালোকৰ ৰাস্তাৰ পৃষ্ঠবিলাকটো খহটা থাকে তাৰ ঘৰ্ষণ হয় তোমাৰ চকাৰ লগত ঘৰ্ষণ হয় আৰু যেতিয়া জোৰত গৈ থাকি অলপ দেৰি পেডেল পাত এৰি দিয়াৰ লগে লগে কি হয় তোমাৰ স্পীড লাহে লাহে কি হয় গতিটো মন্থৰিত হৈ যায় মানে লাহে চাইকেলখনৰ গতি লাহে লাহে ধীৰ গতি হৈ যায় মন্থৰিত হৈ যায় এটা কি কয় চাইকেলখনৰ গতি যদি অবিৰত অৱস্থাত ৰাখিবলৈ হয় যদি আকৌ কি কৰিব লাগিব পেডেল মাৰিব লাগিব পেডেল মাৰাৰ লগে লগে আকৌ ঘৰ্ষণ হ'ব ঘৰ্ষণটোতো হৈ আছে কিন্তু ঘৰ্ষণ বলতকৈ ইয়াৰ তোমাৰ চাইকেলৰ তুমি যিটো বল প্ৰয়োগ কৰিলা সেইটোতকৈ কি হ'ব যেতিয়া বেছি হৈ যাব তেতিয়া অসন্তুলিত হ'ব আৰু চাইকেলখন আৰু আকৌ জোৰত চলিবলৈ আৰম্ভ কৰিব এতিয়া অসন্তুলিত বলৰ অবিৰত ক্ৰিয়াৰ ফলতহে বস্তুৰ গতি বৰ্তি হৈ থাকে কিন্তু ই সম্পূৰ্ণ অসত্য কি বুলি কৈছে অসত্য বুলি কৈছে আৰু বস্তুৰ ওপৰত ক্ৰিয়াশীল বলসমূহ ঘৰ্ষণ বল আৰু ঠেলা বল এতিয়া কি কৈছে বস্তুৰ ওপৰত ক্ৰিয়াশীল বলসমূহ ঘৰ্ষণ বল আৰু ঠেলা বল সন্তুলিত অৱস্থাত থাকিলে মুঠ বাহ্যিক বলৰ মান শূন্য হ'লে বস্তুৰ গতি সুষম হয় তাৰমানে সন্তুলিত অৱস্থাত থাকিলে কি হয় বাহ্যিক বলৰ মান শূন্য হ'ব আৰু কি হয় বস্তুৰ গতিটো সুষম হ'ব মানে সমান সময়ত সমান দূৰত্ব অতিক্ৰম কৰিব এতিয়া যদি বস্তুৰ ওপৰত এটা অসন্তুলিত বল প্ৰয়োগ কৰা হয় তেন্তে তাৰ দ্ৰুতি বা গতিৰ দিশৰ পৰিৱৰ্তন হ'ব আৰু গতিকে বস্তুৰ গতি ত্বৰিত কৰিবলৈ অসন্তুলিত বলৰ প্ৰয়োজন আৰু এই অসন্তুলিত বল যেতিয়ালৈকে ক্ৰিয়াশীল হৈ থাকিব তেতিয়ালৈকে কি হয় দ্ৰুতিৰ পৰিৱৰ্তন অব্যাহত থাকিব আৰু কিন্তু যদি প্ৰযুক্ত বলক সম্পূৰ্ণৰূপে আঁতৰাই দিয়া হয়
হয় তেন্তে সেই সময় পৰ্যন্ত কি হয় বস্তুটো আহৰণ কৰা বেগেৰে গতিশীল অৱস্থাত থাকিব ইয়াৰ পাছত আহিলে গতি বিষয়ক প্ৰথম সূত্ৰ এতিয়া চাওঁ আহা গতি বিষয়ক প্ৰথম সূত্ৰ আৰু গতি বিষয়ক প্ৰথম সূত্ৰটো বল আৰু গতি বিষয়ে যেতিয়া গেলিলিওৱে আগবঢ়োৱা ধাৰণাৰ ওপৰত নিৰ্ভৰ কৰি কি কৰিছিলে ওপৰতে কি কৰে নিউটনে বিস্তৃত অধ্যয়ন চলাইছিলে চলাই পেলাই বস্তুৰ গতিৰ তিনিটা সূত্ৰ উলিয়াইছিলে নিউটনে চাৰ আইজাক নিউটন ল অফ মোশ্যন বুলি কয় ইয়াৰ প্ৰথম সূত্ৰটো প্ৰথম দ্বিতীয় আৰু তৃতীয় তিনিটা সূত্ৰ এতিয়া সেইখিনি আমি আলোচনা কৰাৰ আগতে যে তেওঁ তিনিটা আৰু প্ৰথম সূত্ৰটোনো কি যে প্ৰযুক্ত বল যে প্ৰযুক্ত বলে অৱস্থাৰ পৰিৱৰ্তন কৰিবলৈ বাধ্য নকৰা পৰ্যন্ত বস্তু এটাৰ স্থিতিশীল অথবা সৰলেখাইদি সুষম গতিৰে গতিশীল হৈ থাকিব তেতিয়া মানে গতিশীল বস্তু এটা গতিশীল অৱস্থাত থাকিব কোনো বাহ্যিক বল প্ৰয়োগ নকৰালৈকে আৰু স্থিতিশীল বস্তু এটা স্থিতি অৱস্থাতেই থাকিব অৰ্থাৎ সকলো বস্তুৱে নিজৰ গতি অৱস্থাৰ পৰিৱৰ্তনৰ বিৰোধিতা কৰে আৰু বলৰ আৱৰ্তমানত বস্তুৰ স্থিতিশীল অৱস্থা বা একেবেগেৰে গতি কৰি থকাৰ তাৰ প্ৰৱণতাক জড়তা বুলি কোৱা হয় এইবেগ গতি বিষয়ক প্ৰথম সূত্ৰটো কি বুলি কয় জড়তা সূত্ৰ ল অফ ইনাৰ্চিয়া বুলি কোৱা হয় আৰু জড়তা কি ইয়াৰ পাছত আমি আলোচনা কৰিম এটা মটৰ গাড়ীয়ে কৰা ভ্ৰমণত এটা ধৰিলে আমি গাড়ী এখনত গৈ আছোঁ গৈ থাকোঁতে কি হয় ব্ৰেক প্ৰয়োগ কৰি যেতিয়া দিয়ে তেতিয়া কি হয় আগলৈ মানুহজন হাউলি যায় এতিয়া হাউলি যোৱাই কি হয় এতিয়া কিয় হয় যে ব্ৰেক প্ৰয়োগ কৰি আগলৈ হাউলি যায় আৰু তাৰ কাৰণে কিছুমানৰ ছিট বেল্ট প্ৰয়োগ নকৰিলে ছিট বেল্ট ব্যৱহাৰ নকৰিলে ঘটনাও হোৱা দেখা যায় আৰু সেইকাৰণে ছিট বেল্ট প্ৰয়োগ কৰিব লাগে যেনিবা জোৰত গৈ আছে তেতিয়া ঘপককৈ ব্ৰেক মাৰি দিলে তেতিয়া কি হৈছে বহুত জোৰত খুন্দা খাই যাব পাৰে আৰু এইটো জড়তাৰ কাৰণে হয় তাৰমানে গতি জড়তাৰ কাৰণে তেতিয়াহ'লে গাড়ীখন গতি অৱস্থাত আছিলে আৰু মানুহৰ শৰীৰটো গতিশীল অৱস্থাতে আছিলে এতিয়া গতি জড়তাৰ কাৰণে কি হৈছে বস্তু গাড়ীখন যেতিয়া ব্ৰেক প্ৰয়োগ কৰিলে আৰু শৰীৰটোও কি কৈছে গতিশীল অৱস্থাতে থাকিব বিচাৰিছিলে সেইটো কাৰণে কি হয় থাকিব বিচাৰে সেইকাৰণে ব্ৰেক প্ৰয়োগ কৰিলে সন্মুখৰ ফালে খুন্দা মাৰি দিব খোজে এতিয়া এনেবোৰ দুৰ্ঘটনা ৰোধ কৰিবলৈ কি হয় সুৰক্ষা ছিট বেল্টবিলাকৰ ছেফটি বেল্ট ব্যৱহাৰ কৰা হয় আৰু সুৰক্ষা পাতিয়ে কি কৰে শৰীৰত বল প্ৰয়োগ কৰি শৰীৰৰ সন্মুখলৈ হোৱাটো মন্থৰ কৰে এতিয়া আমি বাছত যেতিয়া থিয় হৈ যদি অহা যোৱা কৰোঁ তেতিয়া কি হয় বাছখন ঘপককৈ গতি লাভ কৰিলে কি হয় পাছলৈ গুচি যায় শৰীৰটো এই ক্ষেত্ৰত আমি পিছলি পৰিব খোজোঁ আৰু ইয়াৰ কাৰণ হ'ল বাছখনে গতি আৰম্ভ কৰিলে আৰু বাছৰ লগে লগে বাছৰ মজিয়াৰ সংস্পৰ্শত থকা আমাৰ ভৰি দুখনো গতি লাভ কৰে কিন্তু স্থিতি জড়তাৰ বাবে কি হয় আমাৰ শৰীৰটো ৰৈ আছিলে নাই সেইটো কাৰণে ঘপককৈ বাছখন যেতিয়া গতি লাভ কৰি দিলে তেতিয়া আমাৰ শৰীৰটোও কি কৰিছে গতি লাভ কৰি স্থিতিশীল অৱস্থাত আছিলে কিন্তু স্থিতিশীল অৱস্থাত থাকিব বিচাৰে আৰু যেতিয়া গতি লাভ কৰে তেতিয়া কি হয় শৰীৰটো অৱশিষ্ট অংশই গতিৰ বিৰোধিতা কৰাৰ বাবে কি হৈছে শৰীৰটো আগলৈ পাছলৈ হাউলি গৈছিলে এতিয়া মটৰ গাড়ী এখনে বক্ৰপথত তীব্ৰভাৱে ঘূৰিলে আমি একাষলৈ ঠেলা খাওঁ আৰু জড়তা সূত্ৰৰ আধাৰত ইয়াৰ ব্যাখ্যা দিব পাৰি এতিয়া ধৰি লোৱা যেতিয়া টাৰ্ণিংবিলাকত যেতিয়া গাড়ীখন ঘূৰে তেতিয়া কি হয় শৰীৰটো আমাৰ কাষলৈ এনেকৈ হাউলি যায় তেতিয়া আমি সৰলক্ষিক গতিৰ ধাৰাবাহিকতা ৰক্ষা কৰিব বিচাৰোঁ আৰু গাড়ীৰ গতিৰ দিশ সলনি কৰিবলৈ ইঞ্জিন অসন্তুলিত বল এটা প্ৰয়োগ কৰি আমি আমাৰ শৰীৰৰ জড়তাৰ বাবে বহি থকা আসনৰ একাষলৈ পিছলি পৰিব ধৰোঁ আৰু অসন্তুলিত বলে ক্ৰিয়া নকৰা পৰ্যন্ত বস্তুৰ স্থিতিশীল অৱস্থা বৰ্তি থকাৰ সত্যতা তলত দিয়া ধৰণে ক্ৰিয়াকলাপ কৰিও প্ৰতিপন্ন কৰিব পাৰি এই ক্ৰিয়াকলাপকেইটানো কি চাওঁ আহা এতিয়া কেমবৰ্ডখনত যেতিয়া খেলা হয় গুটিয়ে এনেকৈ যেনিবা লাইন কৰি ওখ কৰি দিয়া হ'ল তলৰ গুটিটোক যেতিয়া ষ্ট্ৰাইকাৰটোৱে যেতিয়া তলৰ মাৰি দিয়া হয় তেতিয়া তলৰ গুটিটোক টাচ কৰি তলৰ গুটিটো আঁতৰি যাব কিন্তু এইখিনি গুটি স্থিতিশীল অৱস্থাতে আছিলে এইটোৱে যেতিয়া বল প্ৰয়োগ কৰি পেলাই এই গতিশীল অৱস্থালৈ গুচি গ'ল তলৰ গুটিটো ওপৰৰ গুটিখিনি কি হয় সৰি পৰিব অৱশিষ্ট গুটিখিনি কি কয় জড়তাৰ বাবে কি হয় টেবুলখনত উলম্বভাৱে কি হ'ব পৰি যাব এতিয়া আৰু এটা উদাহৰণ দিছে জড়তাৰ কি কৈছে ইয়াত গিলাছ এটাৰ ওপৰত কাগজ এখন থৈছে ডাঠ কাগজ এখন তাৰ ওপৰত এটা পইচা থৈছে আৰু ডাঠ কাগজখন আঙুলিৰে মাৰি দিছে এইদৰে মাৰি দিয়াৰ কাৰণে কি হৈছে কাগজখন আঁতৰি গৈছে কিন্তু পইচাটো একে জেগাতে আছিলে সেই পইচাটো কি হৈছে জড়তাৰ কাৰণে তাৰ তললৈ সৰি পৰিলে কাগজখন যিহেতু আঁতৰি গ'ল সি নিজৰ অৱস্থাতে থকাৰ কাৰণে পৰি গ'ল এটা কি হয় জড়তাৰ বাবে উলম্বভাৱে গিলাচৰ ভিতৰত পৰি যাব মুদ্ৰাটোৰ জড়তাই কাগজখন ছিটিকি যোৱাৰ সত্ত্বেও তাৰ স্থিতিশীল অৱস্থা বাহাল ৰখাৰ প্ৰয়াস কৰিছিলে মুদ্ৰাটোৱে জড়তা আৰু ভৰ
ইনাৰ্চিয়া এণ্ড মাছ ওপৰত দিয়া উদাহৰণ আৰু ক্ৰিয়াকলাপে ইয়াক বুজায় যে বস্তু তাৰ গতিৰ অৱস্থাৰ পৰিৱৰ্তনত বাধা দিয়ে বস্তু এটাৰ কি কৰে গতিৰ অৱস্থান পৰিৱৰ্তনত বাধা দিয়ে ৰৈ থকা বস্তু এটাই ৰৈ থাকিব বিচাৰে আৰু গতিশীল বস্তু এটাই গতি কৰি থাকিব বিচাৰে এতিয়া বস্তুৰ এই ধৰ্ম কি বোলে জড়তা বোলে এইটো বহুত ইম্পৰ্টেণ্ট আহে তোমালোকৰ সকলো বস্তুৰে জড়তা সমান নে আমি জানো যে কিতাপৰ ভৰা বাকচ এটাতকৈ খালী বাকচ এটা ঠেলিবলৈ সহজ একেদৰে ফুটবল এটা ভৰিয়ে গুৰ মাৰিলে উৰি যায় কিন্তু একে আকাৰৰ শিল এটা সমান জোৰে গুৰ মাৰিলে লৰচৰেই নহয় বৰং এনে কৰিলে আমি ভৰিত কি হ'ব আঘাতপ্ৰাপ্তহে হ'ব আৰু এতিয়া ধৰি লোৱা মুদ্ৰাৰ এতিয়া আমি মুদ্ৰাৰ যে ক্ৰিয়াকলাপটো দেখুৱাইছিলোঁ সেইটোত যদি আমি এটকীয়া মুদ্ৰা এটা বা 10 টকীয়া মুদ্ৰা এটা যদি ব্যৱহাৰ কৰোঁ 10 টকীয়া মুদ্ৰাটো যিহেতু ডাঙৰ হয় বা গধুৰ হয় এটকীয়া মুদ্ৰাটোতকৈ তেতিয়া কি হ'ব যদি ব্যৱহাৰ কৰিলে ক্ৰিয়াকলাপটো সম্পন্ন কৰিবলৈ কি হয় কম মানৰ বল প্ৰয়োগ কৰিব লাগিব এটকীয়া ব্যৱহাৰ কৰিলে কম মানৰ আৰু 10 টকীয়াটো ব্যৱহাৰ কৰিলে অকণ বেছি বল প্ৰয়োগ কৰিব লাগিব ঠেলাগাড়ী এখনক যথেষ্ট ডাঙৰ বেগ প্ৰদান কৰিবলৈ সক্ষম হোৱা বল এটাই ৰেলগাড়ী এখনৰ বেগৰ পৰিৱৰ্তন কৰিবলৈ অপৰাগ হয় ইয়াৰ কাৰণ হ'ল তুলনামূলকভাৱে ৰেলগাড়ীখনতকৈ ঠেলাগাড়ীখনতকৈ ৰেলগাড়ীখনৰ অৱস্থানৰ পৰিৱৰ্তনৰ প্ৰতি প্ৰৱণতা যথেষ্ট কম সেইবাবে আমি কি ক'ব পাৰোঁ যে ৰেলগাড়ীখনৰ জড়তাৰ ঠেলাগাড়ীখনতকৈ বেছি আৰু স্পষ্টভাৱে বেছি ভৰযুক্ত বা গধুৰ বস্তুৰ জড়তাটো বেছি হয় তাৰমানে কি হয় যিবিলাক গধুৰ বস্তু সেইবিলাকৰ জড়তাটো বেছি হয় সংখ্যাগতভাৱে বস্তু এটাৰ ভৰেই হৈছে ইয়াৰ জড়তাৰ মাপ এতিয়া ভৰ আৰু জড়তা সম্বন্ধে আমি তলত দিয়া ধৰণেও দিব পাৰোঁ জড়তা হৈছে স্থিতিশীল বা গতিশীল অৱস্থাৰ পৰিৱৰ্তনক বাধা দিয়াৰ স্বাভাৱিক প্ৰৱণতা আৰু ভৰেই হৈছে জড়তাৰ মাপ এইখন বহুত ইম্পৰ্টেণ্ট আৰু আজিৰ ভিডিঅ'টোত ইমানলৈকে আলোচনা কৰিলোঁ ইয়াৰ পাছত আমি গতি বিষয়ক দ্বিতীয় সূত্ৰটো আলোচনা কৰিম তোমালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা